বন্ধুসকল আজি ভিডিওটোত আলোচনা কৰিম হাঁহৰ যিটো ডাক প্লেগ বেমাৰ বা ভাইৰাছ এই ডাক প্লেগ বেমাৰটো ভাইৰাছৰ যিটো ভেকচিন এই ভেকচিনটো কিমান দিনৰ বয়সত বিশেষকৈ ব্যৱহাৰ কৰিলে খুবেই ভাল হয় সেই কথাখিনি আজি ভিডিওটোত আলোচনা কৰিম আপোনালোকে ভিডিওটো শেষলৈ চাই থাকিব আৰু বন্ধুসকল এই যিটো ডাক প্লেগ বেমাৰ বা যিটো ভাইৰাছ এই ভাইৰাছটো বিশেষকৈ হাঁহৰ গৰমৰ ছিজনত বা বাৰিষাৰ ছিজনত বিশেষকৈ বেছিকৈ হয় আৰু এটা বেমাৰ হয় যিটো ডাক কলেৰা বুলি কোৱা হয় বন্ধুসকল আজি বিশেষকৈ ডাক প্লেগ বেমাৰটোৰ ওপৰত মই ভিডিঅ'টো বনাইছোঁ এই যিটো ভেকচিন এই ভেকচিনটো আপোনালোকে কিমান দিনৰ বয়সত ভেকচিনটো ব্যৱহাৰ কৰিব পাৰিব বা কিমান দিনৰ বয়সত ব্যৱহাৰ কৰিলে বেছি ভাল হয় সেই কথাখিনিয়ে আজি আলোচনা কৰিম বন্ধুসকল হাঁহৰ পোৱালিখিনি বয়স যেতিয়া 20 দিন বা 25 দিনৰ ভিতৰত হ'ব তেতিয়া আপোনালোকে ডাক প্লেগ ভেকচিনটো আপোনালোকে কৰিব পাৰিব আৰু তাতোতকৈ যদি বেছি দিন হৈ যায় তেনেহ'লে হয়তো অসুবিধা হ'ব পাৰে আৰু তাতোতকৈ যদি সৰু হৈ থাকোঁতে যদি ভেকচিনটো কৰা হয় তেতিয়াও হয়তো অসুবিধা হ'ব পাৰে সেইকাৰণে 20 দিন বা 25 দিনৰ ভিতৰত এই ভেকচিনটো বিশেষকৈ কৰিব লাগে আৰু বন্ধুসকল প্ৰথমটো ড'জ আপোনালোকে 20 দিন বা 25 দিনৰ ভিতৰত কৰিব পাৰে আৰু ছমাহৰ পাছত আৰু একবাৰ ডাক প্লেগ যিটো ভাইৰাছৰ ভেকচিন সেই ভেকচিনটো ছমাহৰ পাছত কৰিব লাগিব আৰু বন্ধুসকল যদি আপোনালোকে হাঁহৰ যিখিনি পোৱালি সেই পোৱালিখিনি যদি আপোনালোকে কণী প্ৰডাকশ্যনৰ কাৰণে যদি ৰাখিম বুলি ভাবে তেনেহ'লে আপোনালোকে ছমাহটো পুহিব লাগিব তেতিয়া আপোনালোকে দুটা ভেকচিন কৰিবগৈ লাগিব ডাক প্লেগৰ কাৰণে আৰু বন্ধুসকল যদি আপোনালোকে মাংস প্ৰডাকশ্যনৰ কাৰণে যদি 3-4 মাহতে যদি বা 5 মাহতে যদি হাঁহখিনি ডাঙৰ কৰি বিক্ৰী কৰিম বুলি ভাবে তেনেহ'লে ডাক প্লেগ যিটো ভেকচিন সেই ভেকচিনটো আপোনালোকে এটা ড'জ কৰি আপোনালোকে হাঁহখিনি বিক্ৰী কৰিব পৰা অৱস্থা হৈ যাবগৈ আৰু বন্ধুসকল যিটো ডাক কলেৰা সেই ডাক কলেৰা ভেকচিনটোৰ ওপৰত মই বেলেগ এটা ভিডিঅ' বনাম আপোনালোকক জনাব বেলেগ এটা ভিডিঅ'ত জনাম যে ডাক হাঁহৰ যিটো ডাক কলেৰা ভাইৰাছ সেই ভাইৰাছটো ভেকচিনটো কিমান দিনত কৰিব লাগিব বা কেনেধৰণে কৰা হয় সকলোখিনি মই বেলেগ এটা ভিডিঅ'ত আপোনালোকক জনাম আজি ভিডিঅ'টো বিশেষকৈ ডাক প্লেগৰ ওপৰত বনাইছোঁ বন্ধুসকল এই ডাক প্লেগ ভাইৰাছটো বিশেষকৈ গৰমৰ ছিজনত বাৰিষাৰ ছিজনত বেছিকৈ হয় আৰু ঠাণ্ডা ছিজনত এইটো বেমাৰ ক্ৰমান্বয়ে কমিবলৈ ধৰে বন্ধুসকল এই যিটো ভেকচিন এই ভেকচিনটো আপোনালোকে যদি ভাবে ক'ৰ পৰা সংগ্ৰহ কৰিব পাৰিম বন্ধুসকল গাঁৱৰ আপোনালোকৰ যিবিলাক ভেটেনেৰী চৰকাৰী যিবিলাক পশুপক্ষী চিকিৎসালয় থাকে সেই চিকিৎসালয় বা সেই ভেটেনেৰী দোকানৰ পৰা আপোনালোকে এই মানে ভেকচিনটো আপোনালোকে সংগ্ৰহ কৰিব পাৰিব আৰু যদি আপোনালোকে ভাবে প্ৰাইভেটত যিবিলাক দোকান থাকে প্ৰাইভেট যিবিলাক দোকান থাকে বা চিকিৎসালয় থাকে ভেটেনেৰী থাকে সেইবিলাকৰ পৰাও আপোনালোকে এই ডাক প্লেগ ভেকচিনটো আপোনালোকে সংগ্ৰহ কৰিব পাৰিব বন্ধুসকল এই ভেকচিনটো আপোনালোকে ব্যৱহাৰ কৰাৰ পাছত বিশেষকৈ ডাক প্লেগ ভাইৰাছটোৰ পৰা আপোনালোকে হাঁহখিনি দূৰত ৰাখিব পাৰিব আৰু আপোনালোকে নিশ্চিন্ত থাকিব পাৰিব তেতিয়া আপোনালোকৰ ডাক প্লেগ যিটো ভাইৰাছ সেই ভাইৰাছটো আপোনালোকৰ গৰমৰ ছিজনতে হওক বা বাৰিষা ছিজনতে হওক কোনো কাৰণতে এটেক কৰিব নোৱাৰে আৰু বন্ধুসকল হাঁহৰ যিটো ডাক কলেৰা বুলি কোৱা হয় যিটো ডাক কলেৰা ভাইৰাছ বা যিটো বেমাৰ সেই বেমাৰটোৰ কাৰণে মই বেলেগ এটা ভিডিঅ'ত সকলোখিনি কথা আলোচনা কৰিবলৈ চেষ্টা কৰিম আৰু বন্ধুসকল আজি ভিডিঅ'টোত মই আপোনালোকক আজি ইমানখিনিকে জনালোঁ আৰু বন্ধুসকল আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই অলপো ভাল পায় তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিবলৈ একেবাৰে নাপাহৰিব আৰু চেনেলটো যদি এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ভিডিঅ'বোৰ আপোনালোকে মোৰ এই চেনেলটোৰ জৰিয়তে দেখিবলৈ পাব আজিলৈ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ